খুবই গুরুত্বপূর্ণ খবর আপুনি আৰু তেজ বিচাৰি হাবাথুৰি খাব নালাগে প্ৰয়োজনৰ সময়ত যদি আপুনি তেজ বিচাৰিছে তেন্তে আপোনাৰ জিলাখনতে আপুনি তেজ লাভ কৰিব আৰু প্ৰত্যেকখন জিলাৰ বাবে ৰাজ্যৰ প্ৰতিখন জিলাৰ বাবে এটা বিশেষ নম্বৰ মুকলি কৰিছে জিলাই জিলাই আপুনি লাভ কৰিব এই বিশেষ তেজৰ সহায় যদি আপোনাক প্ৰয়োজনত আপোনাৰ চিকিৎসাৰ বাবে তেজৰ প্ৰয়োজন হয় আপুনি এই নম্বৰটোত ফোন কৰক আৰু ফোন কৰাৰ লগে লগে আপুনি তেজ লাভ কৰিবলৈ সক্ষম হ'ব কি নম্বৰ মুকলি কৰিছে মুহূৰ্তত ফুল প্লেট মাধ্যমত জনোৱাৰ চেষ্টা কৰিম আমাৰ খবৰৰ মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো এটা ফোন কলতে আপুনি লাভ কৰিব বিশেষ সহায় আপোনাৰ সহায়ৰ বাবে আগবাঢ়ি আহিছে ৱাৰিয়ৰ্ছ ব্লাড ডোনাৰ সহম আৰু প্ৰতিখন জিলাৰ বাবে বিশেষ নম্বৰ মুকলি কৰা হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছো জিলাই জিলাই মুকলি কৰিছে বিশেষ ফোন নম্বৰ ফোন কৰিয়ে আপুনি সংগ্ৰহ কৰিব পাৰিব প্ৰয়োজনীয় তেজ আৰু প্ৰয়োজনীয় তেজ আপুনি লাভ কৰিব পাৰিব এটা মাত্ৰ ফোন কল কৰিলে হ'ল প্ৰতিখন জিলাৰ বাবে ৰাজ্যৰ প্ৰতিখন জিলাৰ বাবে বিশেষ নম্বৰ মুকলি কৰিছে কি নম্বৰ মুকলি কৰিছে মুহূৰ্তত আমি দেখুৱাৰ চেষ্টা কৰিম কিন্তু এটা ডাঙৰ খবৰ ৰাজ্যবাসীৰ বাবে আপুনি এটা ফোন কল কৰিয়েই আপুনি লাভ কৰিব প্ৰয়োজনৰ সহায়ত তেজ জিলাই জিলাই মুকলি কৰা হৈছে যিহেতু বিশেষ নম্বৰ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ এটা ফোন কৰিয়ে আপুনি প্ৰতিখন জিলাৰ বাবে পৃথকে পৃথকে নম্বৰ মুকলি কৰিছে আপুনি ফোন কৰিয়েই তেজ লাভ কৰিব কোনখন জিলাৰ বাবে কি নম্বৰ মুকলি কৰিছে এই মুহূৰ্তত আমি দেখুৱাৰ চেষ্টা কৰিম যিহেতু ৰাজ্যৰ প্ৰতিখন জিলাৰ বাবে মুকলি কৰা হৈছে বিশেষ নম্বৰ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ কামৰূপ মেট্ৰ'ৰ পৰা আৰম্ভ কৰি দৰং মাজুলীলৈকে প্ৰতিখন জিলাৰ বাবে বিশেষ নম্বৰ মুকলি কৰিছে আমি এই মুহূৰ্তত কামৰূপ মেট্ৰ'ৰ কি নম্বৰ মুকলি কৰিছে দেখুৱাৰ চেষ্টা কৰিম এয়া কামৰূপ মেট্ৰ'ৰ বাবে মুকলি কৰা হৈছে 7086544152 এইটো কামৰূপ মেট্ৰ'ৰ বাবে অৰ্থাৎ গুৱাহাটীৰ যদি আপুনি বাসিন্দা আপোনাৰ বাবে এইটো নম্বৰ মুকলি কৰা হৈছে তাৰ সমান্তৰালভাৱে এইবাৰ উজনি অসমৰ ক্ষেত্ৰত যোৰহাট ডিষ্ট্ৰিক্টৰ কথা যদি কওঁ যোৰহাট জিলাৰ বাবে দুটাকৈ নম্বৰ মুকলি কৰা হৈছে যোৰহাট জিলাৰ যোৰহাটবাসীৰ বাবে দুটাকৈ নম্বৰ মুকলি কৰিছে 8486334148 এইটো যোৰহাটৰ বাবে মুকলি কৰা হৈছে আৰু ইয়াৰ সমান্তৰালভাৱে 6900997323 যোৰহাটৰ বাবে দুটাকৈ নম্বৰ মুকলি কৰিছে তাৰ পাছত এইবাৰ ধেমাজিৰ বাবে 9101314526 ইয়াত ধেমাজিৰ বাবে এটা নম্বৰ মুকলি কৰিছে নলবাৰীৰ বাবেও নামনি অসমৰ ক্ষেত্ৰত নলবাৰীৰ বাবেও নম্বৰ মুকলি কৰিছে 9101 9100114960 ইয়াৰ মাজুলীৰ বাবে ইয়াৰ নলবাৰীৰ বাবে মুকলি কৰিছে সমান্তৰালভাৱে নগাঁৱৰ বাবে এটা দুটা নহয় তিনিটাকৈ নম্বৰ মুকলি কৰিছে 7896344167 এটা নম্বৰ দ্বিতীয় নম্বৰ 9864658787 ইয়াৰ নগাঁৱৰ বাবে নম্বৰ মুকলি কৰিছে সমান্তৰালভাৱে যদি আমি চাওঁ ডিব্ৰুগড়ৰ বাবে 8486045112 ডিব্ৰুগড়ৰ বাবে দুটাকৈ নম্বৰ মুকলি কৰা হৈছে 7000020282840 ইয়াৰ ডিব্ৰুগড়ৰ বাবে মুকলি কৰা হৈছে শিৱসাগৰ জিলাৰ বাবেও মুকলি কৰিছে এটা বিশেষ নম্বৰ 7002045576 এয়া শিৱসাগৰ জিলাৰ বাবে ৰাজ্যৰ প্ৰতিখন জিলাৰ বাবে যিহেতু নম্বৰ মুকলি কৰিছে আমি শিৱসাগৰ জিলালৈকে এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিলোঁ শিৱসাগৰৰ পিছত এইবাৰ উজনি অসমৰ ক্ষেত্ৰত বিশ্বনাথ জিলাৰ বাবে 9863109876 এয়া বিশ্বনাথ জিলাৰ বাবে মুকলি কৰা হৈছে তাৰ সমান্তৰালভাৱে 7005284045 নম্বৰকেইটা ভালদৰে মন কৰক বঙাইগাঁও জিলাৰ বাবে সমান্তৰালভাৱে বিশেষ নম্বৰ মুকলি কৰা হৈছে 7637893808 ইয়াৰ বঙাইগাঁও জিলাৰ বাবে মুকলি কৰিছে ইয়াৰ সমান্তৰালভাৱে চৰাইদেউ জিলাৰ বাবে মুকলি কৰিছে বিশেষ নম্বৰ বঙাইগাঁৱৰ পাছত এইবাৰ চৰাইদেউ জিলাৰ ক্ষেত্ৰত আহিছোঁ 8638086283 ইয়াৰ চৰাইদেউ জিলাৰ বাবে মুকলি কৰিছে বিশেষ নম্বৰ তাৰ সমান্তৰালভাৱে লখিমপুৰ জিলাৰ বাবে মুকলি কৰা হৈছে বিশেষ নম্বৰ লখিমপুৰ জিলাৰ বাবে এইটো নম্বৰ মুকলি কৰা হৈছে 8761886169 ইয়াৰ লখিমপুৰ জিলাৰ বাবে মুকলি কৰা হৈছে ৰাজ্যৰ কেইবাখনো জিলাৰ বাবে উজনিৰ পৰা নামনিলৈ কেইবাখনো জিলাৰ বাবে ইতিমধ্যে কেইবাটাও বিশেষ নম্বৰ মুকলি কৰা হৈছে আপোনাক যদি তেজৰ প্ৰয়োজন হৈছে আপুনি নিমিষতে এটা মাত্ৰ ফোন কল কৰিয়ে লাভ কৰিব তেজ শোণিতপুৰ জিলাৰ ক্ষেত্ৰত এবাৰ আহিছোঁ শোণিতপুৰ জিলাৰ বাবে 8638265980 নম্বৰ মুকলি কৰা হৈছে তাৰ সমান্তৰালভাৱে তিনিচুকীয়া জিলাৰ বাবে মুকলি কৰিছে এটা বিশেষ নম্বৰ 8638603779 তাৰ সমান্তৰালভাৱে মৰিগাঁও জিলাৰ ক্ষেত্ৰত যদি আমি চাওঁ 7577003769 এয়া মৰিগাঁও জিলা তাৰ সমান্তৰালভাৱে কামৰূপ গ্ৰাম্য জিলাৰ বাবে মুকলি কৰিছে
600319-9677 কামৰূপ জিলাৰ বাবে মুকলি কৰা হৈছে বৰপেটা জিলাৰ বাবে 93654-79954 বৰপেটা জিলাৰ বাবে মুকলি কৰা হৈছে গোলাঘাট জিলাৰ বাবে 96387854239 গোলাঘাট জিলাৰ বাবে মুকলি কৰা হৈছে গোৱালপাৰা জিলাৰ বাবে 69017-91879 গোৱালপাৰা তাৰ সমান্তৰালভাৱে বজালি জিলা 87238-87123 বজালি জিলাৰ বাবে মুকলি কৰা হৈছে এটা বিশেষ নম্বৰ বাক্সা জিলাৰ বাবে আকৌ দুটা নম্বৰ মুকলি কৰা হৈছে 76640-18727 বাক্সা জিলাৰ বাবে তাৰ সমান্তৰালভাৱে 6000-656738 মাজুলী জিলাৰ বাবে 91012-48120 দৰং জিলাৰ বাবে 93654-24195 ৰাজ্যৰ প্ৰতিখন জিলাৰ জনতাৰ বাবে জনতাৰ সুবিধাৰ্থে কেইবাটাও বিশেষ নম্বৰ মুকলি কৰিছে ইতিমধ্যে ৱাৰিয়াৰ্ছৰ তৰফৰ পৰা ব্লাড ডোনাৰ্ছৰ তৰফৰ পৰা বিশেষ নম্বৰ ফোন কৰ মুকলি কৰা হৈছে আপোনাক যদি তেজৰ প্ৰয়োজন হৈছে আপোনাৰ প্ৰয়োজনীয় সময়ত যদি আপুনি তেজ বিচাৰি হাবাথুৰি খাইছে এইকেইটা নম্বৰত আপুনি ফোন কৰক আপোনাৰ জিলাখনৰ বাবে প্ৰতিখন জিলাৰ বাবে পৃথকে পৃথকে নম্বৰ মুকলি কৰিছে আৰু আপুনি এটা মাত্ৰ ফোন কল কৰিয়েই আপুনি প্ৰয়োজনীয় তেজসমূহ সংগ্ৰহ কৰিব পাৰিব আৰু এই মুহূৰ্তত হাফ প্লেট মাধ্যমত তথ্য সহকাৰে দেখুৱাৰ চেষ্টা কৰিম।